বর্তমান মই আছো হুজাই জেলার জাম্মে মসজিদত আর 2019 চনত এই মসজিদটির নির্মাণ কার্য আরম্ভ হয়েছিল কিন্তু এতিয়াও এই মসজিদটির নির্মাণ কার্য আধরুয়া হয়ে আছে যেহেতু 2019 চনেরপরা এই মসজিদের নির্মাণ কার্য আরম্ভ হয়েছিল কিন্তু চাওক আপনাদের মসজিদের কাম এতিয়াও আধরুয়া হয়ে আছে সম্পূর্ণ রাইজর ধান বরঙ্গিনীরে এই মসজিদখনের নির্মাণ কার্য চলি আছে নমস্কার বর্তমান মই আছো হুজাই জেলার আমবাড়ী জাম্মে মসজিদত আজি মই এটা ব্যতিক্রমী ভিডিও আপোনালোকৰ বাবে লৈ আহিছো মোৰ লগত এজন দাদা আছে বিলাল দা দাদা নমস্কাৰ আৰু বৰ্তমান মই আছো হুজাই জিলাৰ আমবাৰী জাম্মে মসজিদত বৰ্তমান আছো ইয়াৰ এটা মসজিদ বৰ্তমান বনাই আছে সম্পূৰ্ণ ইতালৈকে হোৱা নাই এই মসজিদৰ বিষয়ে আমাৰ লগত দাদা আছে দাদাই সহায় কৰিব যে মসজিদ বনাই থকা হৈছে বৰ্তমান আৰু এই মসজিদৰ হিষ্ট্ৰি বিষয়ে জানিম গতিকে দাদাক মই প্ৰথমতে চিনাকি কৰাই দিছোঁ দাদা নমস্কাৰ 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 প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছো তুমি ইমান ধৰৰ পৰা আমাৰ ইয়াত আহিছা হয় নিশ্চয় ভাল লাগিছে আৰু লগতে এই মসজিদখনৰ হয় বহুত পুৰণি এখন মসজিদ প্ৰায় ইতিমধ্যে হয়তো 100 বছৰ অতিক্ৰম কৰিছে ইয়াত বহুতে আৰম্ভ হৈছিল 1800 শতিকাৰ শেষৰ ফালে আচ্ছা তেতিয়া মসজিদখন আছিল আচ্ছা কিন্তু ৰিচেণ্টলি 2019 চনৰ পৰা আমি হেৰি কৰিছোঁ নতুনকৈ বনোৱা আৰম্ভ কৰিছোঁ আচ্ছা আৰু এতিয়া এখন 19 বছৰ চলি আছে আৰু আটাইতকৈ ভাল কথা হ'ল এই সম্পূৰ্ণ মসজিদখনৰ নিৰ্মাণৰ আঁৰত আচ্ছা আমি জড়িত হৈ আছিলোঁ হয় বিশেষকৈ আমাৰ বিভিন্ন সামাজিক মাধ্যমত যিবিলাক পৰ্টেল আছে বা ফেচবুক পেজ ইউটিউব চেনেল আচ্ছা সকলোৱে এই মসজিদখনৰ ভিডিঅ' বনাইছিল আৰু কেৱল আমাৰ অসমত নহয় ভাৰতৰ বা দেশ বিদেশৰ বিভিন্ন স্থানৰ পৰা বহুজনে ইয়াত সহায় কৰিছে আৰু ৰাইজৰ সহায়ৰ বাবে আজি মসজিদখন আমি 3 তলা ফাউণ্ডেশ্যন দিব পাৰিছোঁ আচ্ছা ৰাইজৰ সহায়ৰ বাবে আজি 3 তলা ফাউণ্ডেশ্যন দিবলৈ সক্ষম হৈছে সম্পূৰ্ণ ইয়াত মানে মসজিদ কমিটিৰ হাতত 1 টকাও নাছিল যিদিনাখন আমি ফাউণ্ডেশ্যন দিছিলোঁ হয় কিন্তু আজি প্ৰায় 1 কোটি টকাৰ কাম হৈ গ'ল 1 কোটি টকা সম্পূৰ্ণ ৰাইজৰ ৰাইজৰ টকাৰে আৰু আমাৰ বহুত ঠাইৰ পৰা মানুহে টকা দিছে বহুত দানশীল মানুহে দিছে আচ্ছা গতিকে আমি সবিশেষ জনাম মোৰ লগত মসজিদ কমিটিৰ বিষয়ববীয়াসকল আছে নিশ্চয় তেওঁলোকে ক'ব বৰ্তমান কি প্ৰয়োজন আছে আপোনালোকে ভিডিঅ'টো চাইছে যদি শ্বেয়াৰ কৰি দিব কাৰণ হ'ল আচ্ছা মসজিদ এতিয়া বহুত কাম বাকী আছে বিশেষকৈ টাইলছৰ কাম বাকী আছে ৱাল ফ্ল'ৰৰ কাম বাকী আছে তাৰপিছত ইলেক্ট্ৰিচিটি দুটা বহুত মানে প্ৰায় কামখিনি বাকী আছে আৰু লাখ টকাৰ লাগে অকলকালে ইলেক্ট্ৰিচিটিত মানে কামখিনি কৰিবৰ কাৰণে আচ্ছা আচ্ছা আৰু মসজিদৰ বিষয়ববীয়াসকল মোৰ লগতে আছে মসজিদ কমিটিৰ তেখেতসকলক চিনাকি কৰাই দিম লগতে তেখেতসকলক সুধিম যে মসজিদৰ ৰহস্য কি গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু এই মসজিদখনৰ কি ফাউণ্ডেশ্যন খুঁটি যিটো আছিল লাইখুঁটা এইটো দিছিল আমাৰ বাস্তান্দি শেখ চাহাব আমাৰ ইয়াহিয়া চাহাবে দিছিল লাইখুঁটা তেখেতে দিছিলে আচ্ছা আৰু মসজিদৰ বিষয়ববীয়াসকল মোৰ লগতে আছে তেখেতসকলক চিনাকি কৰাই দিম আসসালামু আলাইকুম ইসলাম আজি বহুত দূৰৰ পৰা আহিছোঁ মই মোৰ ঘৰ একচুৱেলি নগাঁৱত হয় নগাঁৱৰ পৰা আজি হুজাই আহিছোঁ আমবাৰী জাম্মে মসজিদত মসজিদটো মই দেখিছোঁ বহুত কামেই এতিয়া কৰিবলৈ বাকী আছে ৰাইজক কি ক'ব মসজিদখনত আপোনাৰ যিমানখিনি হৈছে মাত্ৰ 2,50,000 টকামান আমাৰ পুঁজি আছিল সেইখিনি লৈ পেলাই আমি মসজিদৰ যিটো লাইখুঁটি এইটো স্থাপন কৰিছিলোঁ আচ্ছা আৰু কিমান চনত লাইখুঁটি স্থাপিত কৰিছিলে 2019 চনত 25 ডিচেম্বৰ তাৰিখে 25 ডিচেম্বৰ তাৰিখে আচ্ছা আৰু তেতিয়া হজৰত মৌলানা শেখ ইয়াহিয়া চাহাবে এইটো আধাৰ কিলো স্থাপন কৰিছিলে আৰু ইয়াৰ পিছত হয় আমাৰ ৰাইজে দান বৰঙ্গনীৰ দ্বাৰা মসজিদখন আমি দুমলীয়া কৰিলোঁ বা এতিয়া যিখিনি আপুনি কাম দেখিছে সেইখিনি আমি কাম কৰিছোঁ প্ৰায় যথেষ্টখিনি সহায় যথেষ্টখিনি সহায় কৰিছে প্ৰায় 1 কোটি টকাৰ ওচৰ পাজৰ গৈ পাইছে মানে ৰাইজে 1 কোটি টকা মসজিদৰ পুঁজি আছিল 2 লাখ আচ্ছা আৰু মাত্ৰ 2 লাখ 2 লাখ টকা আচ্ছা আৰু প্ৰায় 1 কোটি টকাৰ ওচৰ গৈ পালে মানে আমাৰ কাম আচ্ছা ৰাইজে দান বৰঙ্গনী অসমবাসী ৰাইজক কি বাৰ্তা দিব আমি ৰাইজলৈ এইটো আহ্বান যে আপোনালোকে আমাৰ মসজিদখন সম্পূৰ্ণ কৰাত অলপ সহায় সহযোগিতা কৰক যিহেতু এতিয়াও কামখিনি সম্পূৰ্ণ হোৱা নাই এইখন এখন আঞ্চলিক জামে মসজিদ হয় আৰু ইয়াত এটা ডাঙৰ জমাটো হয় আচ্ছা গতিকে মানুহ জাগা নহয় গতিকে আমি দুমলীয়া কৰিছোঁ আচ্ছা গতিকে বজাৰ মসজিদ আৰু ৰাইজলৈ আহ্বান আপোনালোকে মুক্ত হস্তে আচ্ছা আল্লাহৰ বাস্তে আপোনালোকে দান বৰঙণি কৰক দান বৰঙণি দিওঁ বুলি ভাবিছে কেনেদৰে দিব লাগিব আমাৰ মসজিদৰ এটা একাউণ্ট আছে আমি একাউণ্টটো ডিটেইলছ দি দিম স্ক্ৰীনত দি দিম মই এটা একাউণ্টটো ডিটেইলছ দি দিব এই একাউণ্টত আপোনালোকে পইচাখিনি দিব পাৰে মসজিদৰ নামতে একাউণ্ট আমাৰ বাজাৰ জামি আল্লাহৰ কাৰণে আপোনালোকে ভাল পাব গতিকে আপোনালোকে অতি সোনকালে যদি দান বৰঙণি দিওঁ বুলি ভাবিছে তেনেহলে আপুনি দিবলৈ পাৰিব স্ক্ৰীনত সকলোখিনি বেংকৰ ডিটেইলছ থাকিব আৰু আপোনালোকে দান বৰঙণি যদি দি পেলাই সহায় কৰোঁ বুলি ভাবিছে তেনেহলে কৰিবলৈ পাৰিব যিহেতু মসজিদটোৰ কাম বহুখিনি বাকী আছে
আৰু ৰাইজে যথেষ্টখিনি বৰ্তমান সময়ত সহায় কৰিছে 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 আৰু আল্লাহৰ হাতে যি দান কৰে আমাৰ মসজিদত মানুহে নামাজ পঢ়ি দোয়া কৰিব সকলোৰে মংগলৰ কাৰণে আল্লাহ সকলোৰ মনৰ কামনা পূৰণ কৰিব পূৰণ কৰিব এই মসজিদৰ ইমাম সাহেব মোৰ লগতে আছে আপোনাৰ মসজিদত আহিছো মই বহুত দূৰৰ পৰা সুদূৰ নগাঁৱৰ পৰা আহিছো হুজাই আম্বাৰি জাম্বে মসজিদত বাকী ৰাইজক আপুনি কি বাৰ্তা দিব ৰাইজক মই এইটো কথা কওঁ যে আচ্ছা আমাৰ মসজিদ খন প্ৰথম হেৰি মানুহে নামাজ পঢ়ি চাংঘত আচ্ছা চাং বুলি কওঁ আমি আচ্ছা মানে চাংঘত পঢ়িছে নামাজ চাংঘত নামাজ পঢ়িছে আচ্ছা কিন্তু তাৰ পাছত ৰাইজৰ হেৰিত এই দান বৰংগনিত হয় সৰু এখন ঘৰ বনোৱা হৈছে আচ্ছা আজি প্ৰায় মই এখন মসজিদত আজি চৌব্বিছ বছৰমান হৈছে আপুনি মৌলানা কিমান বছৰৰ পৰা কৰি আছে এই মসজিদত মই চৌব্বিছ বছৰ হৈছে চৌব্বিছ বছৰ হৈছে চৌব্বিছ বছৰ চৌব্বিছ বছৰ ধৰি এই মসজিদতে আপুনি ইমামতি কৰি আছে ইমামতি কৰি আছে আচ্ছা আৰু মই দেখিছোঁ আমাৰ চৌব্বিছ বছৰৰ এটা আচ্ছা হেৰি মই পাইছোঁ যে ৰাইজৰ তৰফৰ পৰা মানুহে বহুত এই আগ্ৰহ কৰি আগ্ৰহ হৈ পেলাই আমাৰ মসজিদখন হেৰি কৰিছে আমি দেখিছো কিছুমান মুৰব্বী মানুহ আছে বয়সস্থ মানুহ আছে সিহঁতি ওপৰ মহলত উঠি পেলাই নামাজ আদায় কৰিব নোৱাৰে কিয়নো হাৰ্ডৰ অকণমান পতা আছে কষ্ট কৰি পেলাই উঠিব লাগে সেইকাৰণত কিছুমান মুৰব্বী মানুহে মোক আবধাৰ কৰি আছে বহু দিনৰ পৰা যে আপোনালোকে ওপৰৰ পৰা তলত যিমান সোনকালে পাৰে আমালোকক লৈ যাওক কিন্তু তলত কাম চলি আছে কাম চলি আছে আমি আশা কৰিছোঁ বয়সস্থ মানুহসকল মানে ওপৰলৈ আহিবলৈ কষ্ট হয় কষ্ট হয় হয় আমি আশা কৰিছোঁ যদি ৰাইজে আমাক সহায় কৰে তেতিয়াহ'লে আজিৰ পৰা আজি গধূলি আমি যাম হেৰিতে হুজাই গৈ পিনাই টাইলছ সংগ্ৰহ কৰিম আচ্ছা টাইলছ কিনিবলৈ যাম আৰু টাইলছ দুই তিনিদিনৰ ভিতৰত টাইলছ আনি পেলাই টাইলছ লগাম হয় আৰু টাইলছ লগাবলৈ হ'লেতো বহুত টকাৰ প্ৰয়োজন আছে প্ৰয়োজন আছে ইফালে আকৌ হেৰি এই কাৰেণ্টৰ কাম কৰিবলগীয়া বহুত কাম বাকী আছে কাৰেণ্টৰ কামতো প্ৰায় লাখ টকাৰ ওপৰত এক লাখ চল্লিছ হাজাৰ টকা লাগে ৱায়াৰিঙৰ কামত শ্বৰীফত আহিছে আচদকাটো তাৰুত গল বলা ৱাথাজি দুফিল ওমৰ মানে চদকা কৰিলে বলা মুচিবত দূৰ হয় আৰু আল্লাহ তালাই আপোনাৰ হায়ু আয়াত হায়াত যিটো হায়াত যিটো আল্লাহ তালাই হায়াতত বৰকত দিয়ে বৰকত দিয়ে হয় নিশ্চয় মানুহৰ বিপদ আপদ আছে আলা বলা মুচিবত আছে চদকাৰ বদৌলতে হেৰি দূৰ হ'ব সেইবোৰ আৰু আল্লাহৰ ৱাস্তে যিমান সহায় কৰিব পাৰে আপোনালোকে যিমান দান কৰে কৰিব পাৰিব কৰিব পাৰিব যদি আপোনালোকে এই মছজিদৰ ওপৰত দান বৰঙণি দিওঁ বুলি ভাবিছে তেনেহ'লে আপোনালোকে দিবলৈ পাৰিব স্ক্ৰীনত একাউণ্টৰ সকলোখিনি ডিটেইলছ দিয়া হৈছে যিমান পাৰে আপোনালোকে সিমান টকা দি পেলাই সহায় কৰক দান বৰঙণি দিয়ক তেখেতসকলে দোৱা কৰিব আপোনালোকৰ কাৰণে গতিকে যিমান পাৰে আপোনালোকে অতি সোনকালে দান বৰঙণি দি যাওক।